ঘৰচিৰিকা, ঢোঁৰা কাউৰী, পাতি কাউৰী, কুলিকে আদি কৰি বিভিন্ন প্ৰজাতিৰ 14টা মাতৃহাৰা চৰাই পোৱালিৰ পৰিচৰ্যাত ব্যস্ত পৰিৱেশকৰ্মী মনোজ গগৈ। বিভিন্ন সময়ত মাতৃৰ পৰা বিচ্ছিন্ন হৈ পৰা চৰাই পোৱালিৰ ত্ৰাণকৰ্তা হিচাপে অসমৰ বিভিন্ন প্ৰান্তত পৰিচিত হৈ পৰিছে মনোজ গগৈ। সেয়ে প্ৰকৃতিক ভালপোৱাসকলে এতিয়া চৰাই পোৱালিৰ আলায়থানি দেখিলে মনত পেলায় মনোজক। আনহাতে বিপদৰ পৰা বন্যপ্ৰাণী, বিশেষভাৱে পক্ষীৰ উদ্ধাৰৰ ক্ষেত্ৰত সদায় সাজু মনোজ গগৈ। শেহতীয়াকৈ বিভিন্ন প্ৰান্তৰ পৰা উদ্ধাৰ কৰি অনা 14টা পোৱালিক পৰিচৰ্যাত ব্যস্ত পৰিৱেশকৰ্মী মনোজ গগৈ। ভাল খবৰ যে নিচেই কণমানি অৱস্থাত উদ্ধাৰ কৰি অনা পোৱালিসমূহ এতিয়া সুস্থ, লাহে লাহে উৰিব পৰা হৈছে, নিতৌ গছ বন এৰি দি আত্মনিৰ্ভৰশীল কৰাৰ চলিছে চেষ্টা। এইদৰে এদিন সিহঁত হৈ পৰিব সম্পূৰ্ণ, তেতিয়া বনৰ চৰাই উৰি যাব বনলৈ। হয়, বিভিন্ন সময়ত আচলতে যেতিয়া মাতৃহাৰা হয় পক্ষীবোৰ, আৰু পক্ষীবোৰ আহি মোৰ হাতত পৰেহি, আৰু বৰ্তমান প্ৰায় 14টা বিভিন্ন প্ৰজাতিৰ চৰাই আছে, আৰু তাৰ ভিতৰত ঢোঁৰা কাউৰীকেইটা আহিছিলে দেৰগাঁৱৰ পৰা, আৰু পাতি কাউৰী এটা আহিছে গুৱাহাটীৰ পৰা, আৰু আমাৰ কাজিৰঙা অঞ্চলৰে বিভিন্ন অঞ্চলৰ পৰাতো আহিছে ডাউক, ডাউকৰ পোৱালি, আৰু কাণকুৰিকা পোৱালি, কুলিৰ পোৱালি, এনেকৈ কৰি গতিকে সিহঁতৰ পৰিচৰ্যা চলি আছে, আৰু সিহঁতক কিছু সময় লাগিব, লগাৰ পিছতে সিহঁতক প্ৰকৃতিৰ বুকুত মেলি দিয়া হ'ব। পাতি কাউৰী আচলতে, হয় পাতি কাউৰী এজনী ছোৱালী গুৱাহাটীৰ মন বুলি কয়, তাই তাৰ পৰা লৈ আহিছে, আহি পেলাই ইয়াত দি থৈ গৈছেহি। একদম সৰু অৱস্থাতে তাই ক'ৰবাত পৰি থকা অৱস্থাত পাইছিলে, আৰু তাৰপিছত মোৰ লগত কণ্টেক্ট কৰি পেলাই তাই ইয়াতে দি থৈ গৈছে। ঠিক তেনেদৰে দেৰগাঁৱৰ পৰা ঢোঁৰা কাউৰী দুটাৰ পোৱালি পৰি থকাৰ অৱস্থাত মিল্টন শইকীয়া বুলি এজন ল'ৰাই পালে, পোৱাৰ পিছত তেওঁলোকে মোক কণ্টেক্ট কৰি পেলাই ইয়াতে দি থৈ গৈছেহি, আৰু সিহঁতো সম্পূৰ্ণ সুস্থ আৰু পৰিচৰ্যা কৰি থকা হৈছে। ঘৰচিগা পোৱালি আচলতে সিহঁতৰ আমাৰ ইয়াতে গাঁৱতে ডুমজানতে, আৰু পোৱালিকেইটা আচলতে কল ঠোকাত আচলতে সিহঁতৰ মাকে লৈছিলে বা, আৰু কণী পাৰিলে পোৱালি ওলালে, সময়তে কলো পকিলে, তাৰপিছত অজানিতে মালিকে মানে কল ঠোকা কাটি দিওঁতে তলত পৰি গ'ল, আৰু সেই পোৱালি অৱস্থাত একেবাৰে চকু মেলাই নাছিলে, তেনেকুৱা অৱস্থাতে আনি দিলেহি। এতিয়া সিহঁতি বাহিৰতে থাকে, আৰু কেতিয়াবা মাজে মাজে আহে, আহি খাবৰ সময়ত আকৌ গুচি যায়গৈ। পীয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।